মাধৱ নাম উচ্চাৰয় সমস্ত কাৰ্যতে পৰম মঙ্গল ৰূপ মাধৱ মাধৱ নাম যিটো মহাজনে উচ্চাৰয় তাৰ অমঙ্গল ৰূপ গুছে সংসাৰৰ ভয় মাধৱৰ নিকট পাৱয় দুঃস্বপ্ন নাশন ইটো মাধৱ মাধৱ নাম দুষ্ট গ্ৰহ ভয় বিমোচন পৰম সম্পদ ৰূপ মাধৱ মাধৱ নাম সৰ্বদায়ে কৰিও কীৰ্তন মাধৱে আত্মা নিজ মাধৱে ইষ্ট গুৰু মাধৱে দেৱতা পৰম পৰম ঈশ্বৰ স্বামী জানি মাধৱ কবজা মনুষ্যৰ ইখিনি ধৰ্ম পৰম চতুৰ শিখি বুদ্ধিত কুশলয়াতি যিটো মাধৱৰ গুণ গাৱে মিছা কলেৱৰ গোট মুকুতি বাণিজ্য কৰি ভৱতৰি মাধৱক পাৱে যিজনে একান্ত চিতে মাধৱক ভজে নিতে পুৰে মাধৱৰ গুণ গাই দুৰ্লভ অমৃত যেন যিজনে কৰিলে পান মধু বিবাদ আৰ নাই ভজ গোবিন্দ মূঢ় বোল গোবিন্দ মূঢ় গাও ভাই গোবিন্দৰ গুণ নিচিন্তি আপোন মাৰ সুখে আপোনাক তাৰ হৈও ভাই পৰম নিপুণ ৰাম হৈও ভাই পৰম নিপুণ হে কৃষ্ণ কৃষ্ণ পৰিত্ৰাণ তৰুণা বুঢ়ীহে নাইকে জ্ঞান নাম ধন দিয়া মোৰে কিনা বনমালি দেখা পাই নোলোৱা কমনত থাকিব ইয়াতো ভৰি দিওঁ হৰি বিষয়ে উঠিলে পূজা মোক কৰি চৰণত ভগৱন্তৰ চৰণত কাই বাক্য মন অৰ্পণ কৰা হ'ল নিজৰ দাস কৰি হৰি মোক কিনা কিনা আনধন নোলোৱাকৈ নামধন বিনা শ্ৰীমন্ত শংকৰ হৰিভকতৰ জানা যেন কল্পতৰু তাহান্ত বিনাই নাই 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 আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুবস্তু মহাপুৰুষ শ্ৰীমন্ত শংকৰ গুৰু দুখানী অভয়জনত কায় মনোবাক্যে একান্ত ভাৱে দৃঢ় বিশ্বাসে সত্যে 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 শৰণ হে কৃষ্ণ তুজুপায় পুখুৰী শৰণ মই অনাথৰ নাথৰ পুনি নাৰায়ণ
দৈবকী নন্দন ভগৱন্ত কৃষ্ণদেৱী একমাত্ৰ ভজনীয় দেৱ। দৈবকী নন্দন ভগৱন্ত কৃষ্ণদেৱৰ দোকানীয় ভৈচনত কায় মনোবাক্যে একান্তভাৱে দৃঢ় বিশ্বাসে সত্যে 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 শৰণে পুতুল কৃষ্ণ। কলি যুগত ৰাম নামী ঘাৰ, ৰাম নাম দিনে নাহি আৰু। ৰাম নাম পৰমধন ইহকাল পৰকালৰ ৰাম নামী বিত্ত। ৰাম নামত কায় বাক্য মানে একান্তভাৱে দৃঢ় বিশ্বাসে সত্যে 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 শৰণে পুতুল কৃষ্ণ। কৃষ্ণক পাইবাৰৰ লাগো জানো ভকত একে পন্থা, এই মানে কহিকা ভাগৱত পন্থা। দৈবকী নন্দন ভগৱন্ত কৃষ্ণদেৱৰ একান্ত ভকত তুলিত বান্ধৱ। দৈবকী নন্দন ভগৱন্ত কৃষ্ণদেৱৰ একান্ত ভকত চৰণত কায় মনোবাক্যে একান্তভাৱে দৃঢ় বিশ্বাসে সত্যে সত্যে সত্যে। যাদৱ যদুনন্দন মাধৱ মধুসূদন, তুমি নিত্য নিৰঞ্জন, তুমি নাৰায়ণ তোমার তুলি। ইবাৰ করুণাময় হৰি কমলাপতি মোৰাই নাচাইবা নাৰায়ণ অৰুণ চৰণ তলে হৰি কমলাপতি। সত্য সত্য পশুৰ শৰণ, হৰিৰ চৰণত শৰণী লৈ হৰি নাৰায়ণ মানৱী জনম সফল কৰি। গোপাল গোবিন্দ যদুনন্দন কৃষ্ণ চৰণত ৰাঘৱৰ চৰণে সত্য ৰামৰ চৰণত শৰণ লৈ মানৱী জনম সফল কৰি। হৰিও হৰি চৰণ লাগো অভয় চৰণ শৰণ ৰাম ৰঘুপতি ৰঘুনন্দন তোমাৰ চৰণ। মই দুৰাচাৰ কৰিবলৈ তোমাৰ অপৰাধী নাৰায়ণ, সমীৰ কহিলোঁ সকলো হে কৃষ্ণ চৰণ আমি কিবলৈ কৰা অনুভৱ মায়াৰ অনুগ্ৰহ তেওঁলোকক প্ৰভু ৰাম। হে যদুপতি মই মোহমতি নাজানো পুৰা তোমাৰ, কেৱলে তোমাৰ চৰণ পংকজে শৰণে কৰিলোঁ কাল। পুৰুষ উত্তম পৰম পুৰুষ পৰমানন্দ স্বামী, তজু পাদ পদম মকৰণ দয়াকে শৰণ পুতিলোঁ। প্ৰভু ভগৱন্ত অনন্ত ঈশ্বৰ প্ৰপন্ন জনতাৰণ, তুমি প্ৰিয়তম পৰম দেৱতা জানি আৰু পৰম দেৱতা জানি আৰু করুণা সিন্ধু ভকত বন্ধু করুণা সিন্ধু, রূপে তুলন হে কোটি।